সুন্দৰ লাগিছে, জীৱনৰ সাৰ্থক হ'ল বুলি ভাবিছোঁ। আৰু ভাষা সাহিত্যটো জীয়াই ৰাখিবৰ কাৰণে সাংবাদিকে মুখ্য ভূমিকা গ্ৰহণ কৰিব লাগিব আৰু ইয়াক সম্বৰ্ধনা দিলেই নহ'ব, কৰ্মশালা অনুষ্ঠিত কৰিব লাগিব, তেতিয়াহে ভাষাটো জীয়াই নিস্বাৰ্থভাৱে কাম কৰি গৈছিলোঁ। এতিয়া আমি আজি ফলটো তাৰ পাইছোঁ যে যথেষ্ট সংখ্যক মানুহে আমাৰ ওচৰত আহি আমাক সেৱা জনালে, আমিও তেওঁলোকক সেৱা জনাইছোঁ যে ভৱিষ্যতলৈ এই সাংবাদিক বৃত্তিটো সুন্দৰভাৱে জীয়াই ৰাখিবলৈ সকলোলৈ মোৰ আহ্বান জনাই মই মোৰ মন্তব্য প্ৰকাশ কৰিলোঁ। এইবাৰো আমি ভাষাৰজা হেমচন্দ্ৰ বৰুৱা বঁটা প্ৰদান কৰোঁ প্ৰবীণ সাংবাদিক তুলসী প্ৰসাদ দত্তক। আৰু আমাৰ গোলাঘাট জিলা সাংবাদিক সংস্থাৰ এখন বিশেষ প্ৰতিনিধি সভা আজি আমি দিনযোৰা কাৰ্যসূচীৰে অনুষ্ঠিত কৰোঁ, আয়োজন কৰোঁ। ইয়াৰ পূৰ্বে গোলাঘাট জিলা সাংবাদিক সংস্থাৰ মুখ্য কাৰ্যালয়ত পুৱাৰ ভাগত পতাকা উত্তোলন, শ্বহীদ তপনৰ পিছতে আমাৰ এই বঁটা প্ৰদান অনুষ্ঠান হ'ল। আৰু এই বঁটা প্ৰদান অনুষ্ঠানত বিশিষ্ট প্ৰবীণ সাংবাদিক অপূৰ্ব কুমাৰ বৰুৱা ডাঙৰীয়াই তুলসী প্ৰসাদ দত্ত ডাঙৰীয়াক বঁটা প্ৰদান কৰে। ইয়াৰ পিছতে আছে আমাৰ বিশেষ প্ৰতিনিধি সভা, গোলাঘাট জিলা সাংবাদিক সংস্থাৰ জিলাখনৰ সমূহ বিষয়ববীয়া আৰু প্ৰতিনিধিক সামৰি আমি এই প্ৰতিনিধি সভা অনুষ্ঠিত কৰিম। আৰু এই প্ৰতিনিধি সভাতে আমাৰ আচলতে আগন্তুক দুবছৰৰ কাৰ্যপন্থা বা কৰ্মপন্থা আমি ইয়াত প্ৰস্তুত কৰিম। আজিৰ তাৰিখলৈকে এই অনুষ্ঠানটোৰে নিজৰ ঐতিহ্য ৰাখিছে, সেইটো কাৰণে মই সন্তোষ পাইছোঁ। আৰু মোৰ এতিয়া আপোনাৰ বৰ্তমান 94 ইয়েৰ্ছ আৰম্ভ হ'ব, গতিকে 94 বছৰত আজি উপস্থিত হৈ ডেকা ডেকা মুখবিলাক দেখি মোৰ বৰ সন্তোষ পাইছোঁ। আৰু মই এটাই কথা চিন্তা কৰিছোঁ যে এতিয়া সাংবাদিকৰ এটা পটভূমিবিলাক বেলেগ হৈছে, গতিকে এই বেলেগত আমি খোজ দিব লাগিব। মোৰ ছোৱালীজনী আপোনাৰ তাই সেই ৱায়াৰত কাম কৰে, তাইৰ পৰা মই বহুতখিনি কথা আকৌ নতুনকৈ শিকোহে, গতিকে এতিয়া শিকাৰ বয়স। সাংবাদিক মানে হৈছে জেক অফ অল ফোর্স মাষ্টাৰ অফ নন, ডাক্তৰৰ পষ্টমৰ্টম ৰিপৰ্টত ডাক্তৰে কি লিখিব লাগে তাকো জানিব লাগিব।